আজি ফার্স্ট টাইমৰ কাৰণে ব্লগ বনাবলৈ লৈছো তেন্তে বলক আজি ব্লগটো ষ্টাৰ্ট কৰো। ৰাতিপুৱা শুই উঠিয়ে এই ধৰণে ধুনীয়া ধুনীয়া গছ ফুল চৰাইবোৰ দেখিলে মনটোৱে ভাল লাগি যায়। মই ৰাতিপুৱা সময়খিনি এই ধৰণে কটাও, ৰ'দো অলপ লোৱা হয়। ওলমা টাব এটাত গছ এজোপা ৰুবলগীয়া হৈ আছিলে, আজি তাকে ৰুওঁ। আচলতে হেঙিং পটত মই এই ধৰণে তলত শুকান পাত দি লওঁ যাতে টাবটো ওজন বেছি নহয়, আৰু মাটি দিওঁ। আৰু ককপিটো দিব পাৰিলে ভাল, কিন্তু সব গছৰ কাৰণে ককপিটটো ভাল নহয় যিহেতু বহুত পানী ধৰি ৰাখে। মই আজি ৰুবলগীয়া গছজোপা টেংগল হাৰ্ট প্লেণ্ট, গতিকে মই ইয়াত ককপিট সামান্য পৰিমাণৰহে দিছোঁ। এতিয়া ৰুই পানী দি মই ওলমাই দিম। এতিয়া ৰাতিপুৱা ভাতৰ লগত খাবৰ বাবে কচু ঠুৰ ছিঙিম। কচু ঠুৰ কণবিলাহী পিটিকা খাবলৈ খুব মন গৈছে, এইখন চাগে সকলোৱে প্ৰিয় নহয় জানো, গতিকে ছিঙো। আৰু কি হৈছে, এইখিনি আচলতে আমি ৰুই লোৱা হয়, ইয়াতে আগতে কবি খেতি কৰিছিলোঁ, এতিয়া মায়ে কচুখিনিকে ৰুই লৈছে। য'ৰ ত'ৰ পৰা কচু ছিঙিবলৈও দিগদাৰ আৰু পোৱাও নাযায় সহজতে, সেইকাৰণে এই ধৰণে ৰুই লৈছোঁ যাতে যেতিয়াই মন যায় তেতিয়া খাব পাৰোঁ। এতিয়া এয়া ধুই লৈ কচু কণবিলাহী ঘৰৰে ফ্ৰিজত থৈ দিয়া আছিলে, আৰু জলকীয়া নহৰু এইখিনি গোটাই থৈছোঁ, মায়ে কাটি মায়ে বনাব। গা ধুই উঠি ভাত পানী খোৱা হৈ গ'ল। এতিয়া ভাবিছোঁ আজি বহুদিনৰ পৰা পেলাই থোৱা কাম এটা কৰোঁ, বাৰাণ্ডাতে বহি কৰোঁ, চাওঁ আহকচোন। বতৰটো আজি বিৰাট ধুনীয়া, খুব ধুনীয়াকৈ বতাহ মাৰি আহিছে আৰু মোৰ এনেকৈ বহি থাকিবলৈ মন গৈছে। ড্ৰিম কেচাৰটো বনাই লওঁ, নহ'লে এনেকৈ থাকি গৈছে। এই ৰিংটোত মই সূতা দি মেৰিয়াই থোৱা আছে আৰু এইটো সূতা লৈছোঁ ভিতৰৰ মকৰা জালখন গুঠিবলৈ। গৰমৰ দিনত এনেকৈ বতাহ মাৰি থাকিলে কিমান ভাল লাগে নহয় জানো। এতিয়া মই ড্ৰিম কেচাৰৰ এই ধৰণে গাঁঠি মাৰি লৈছোঁ, গোটেই ৰিংটো এনেকৈ মাৰি ল'ম। কেতিয়ানো বৰষুণ জাক আহিলে গমেই নাপালোঁ, আগফালে পিছফালে চবতে বস্তু আছিলে, লৰালৰিকৈ ভৰাইছোগৈ। এতিয়া বাকীখিনি কাম ভিতৰতে কৰোঁ, বাহিৰত অকণমান পোহৰটো কমিছে গতিকে ভিতৰতে কৰোঁ। আৰু এইটো কাম কৰি ভাল লাগে, আচলতে ড্ৰিম কেচাৰটো বনাই ভাল লাগে, এই ধৰণৰ কামবোৰ কৰি মই ভাল পাওঁ। অকণমান সময় লাগে যদিও ভাল লাগে, কিন্তু বহুদিন কৰা হোৱা নাছিলে এলাহতে। এইটো আচলতে মই কাৰোবাক গিফ্ট দিম বুলি ভাবি থৈছিলোঁ, কিন্তু দিয়া হোৱাই নাই। কাক দিম সেইটো কৈ নিদিওঁ, কাৰণ ভিডিঅ'টো তেওঁ হয়তো চাবও পাৰে, সেইকাৰণে নকওঁ। মায়ে এয়া গাজি মগু বাদাম দি থৈ গ'ল, আম আৰু মৌচুমীও দিলে, সেয়াও খালোঁ। গ্লুগানটো গৰম হ'বলৈ দিওঁ, পাখিখিনি এতিয়া লগাই লওঁ। মই গ্লুগান দিয়ে লগাম পাখিখিনি, বান্ধি থাকিবলৈ এলাহ লাগে। আৰু মই এইধৰণে দৰ্জা এখনত ওলমাই লওঁ যাতে জোখটো পাওঁ। এনেকৈ বনালোঁ, কেনেকুৱা আপোনালোকে দেখিছে কমেণ্ট কৰি জনাব। এয়া মোৰ ড্ৰিম কেচাৰ ৰেডি হৈ গ'ল। চাহ খোৱাৰ সময় হ'ল, মই কেইটামান তুলসী পাত ছিঙি লৈছোঁ। চাহকাপ, তুলসী পাত, ডালচেনি, লং আৰু চাহপাত দি এনেকৈ বনাইছোঁ। চাহকাপ খাই লওঁ। চাহ খোৱাৰ পিছতে তেলচোৰা আহি পালেহি, তাইক গান শিকাব লাগে, মই নিজেই গান গাব নাজানো। আবেলি খোৱা বোৱা কৰি খোজকাঢ়িবলৈ যাম বুলি ওলালোঁ, কিন্তু বৰষুণেই দি আছেচোন।
অবশেষত বৰষুণ জাকেৰিল ওচৰৰ ভণ্টী আৰু মই খোজকাঢ়ি আহোঁগে আহি ৱেবিনাৰ এখন এটেণ্ড কৰিবলগীয়া আছে। গতিকে আজিৰ ব্লগটো ইমানতে সামৰিলোঁ। যদি চাই ভাল পালে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব প্লিজ নাপাহৰিব। ধন্যবাদ।